নমস্কাৰ বন্ধু বান্ধৱী সকল, মই হীৰাম বৰুৱাই আৰু আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ আপোন চেনেল হীৰাম বৰুৱাই ইউটিউব চেনেলটোলৈ। বন্ধু বান্ধৱী সকল, মোবাইলৰ কীবোৰ্ডত কেনেকৈ নিজৰ ফটো ছেভ কৰিব পাৰি এই বিষয়ত আছিল এই ভিডিঅ'টো। মোবাইলৰ কীবোৰ্ডত এনেকৈ নিজৰ ফটো কেনেদৰে ছেভ কৰিব পাৰি আৰু কি ছিষ্টেমৰ দ্বাৰা এইটো ছেভ কৰিব পৰা যায় এইটো জানিবলৈ হ'লে আপোনালোকে ভিডিঅ'টো আৰম্ভৰ পৰা শেষলৈ চাব। আৰু এইটো ছেটিংছ কৰিবলৈ হ'লে আপোনালোকে এটা এক্সট্ৰা কীবোৰ্ড এপ ডাউনলোড কৰিব লাগিব আৰু এই কীবোৰ্ড এপটোৰ নাম হ'ল মাই ফটো কীবোৰ্ড এপ। এই এপটো ডাউনলোড কৰিবলৈ হ'লে প্ৰথমতে যাব লাগিব প্লে ষ্ট'ৰত। প্লে ষ্ট'ৰ অ'পেন হোৱাৰ পিছত ইয়াতে সার্চ করব লাগিব মাই ফটো কীবোর্ড অ্যাপ। সার্চ করার পিছত ইয়াতে বহুত কেইটা অ্যাপস আহিব। ইয়াতে চারি নম্বর যদি অ্যাপস আহিছে মাই ফটো কীবোর্ড অ্যাপ এইটো সিলেক্ট করব। করার পিছত চাব আপনার এনেকুৱা ইন্টারফেস আহিব। এই অ্যাপটো দেখাত এনেকুৱা ধরনের। ইয়াৰ ৰেটিং পইণ্ট হ'ল 4.3। ইয়াত 500,000 মানুহে ডাউনলোড কৰিছে আৰু ইয়াতে মানুহে ধুনীয়া ধুনীয়া কমেণ্টো দিছে। এই এপটো খুবেই ভাল, আপোনালোকে এপটো ডাউনলোড কৰিব। ডাউনলোড কৰাৰ পিছত এপটো ডাউনলোড কৰাৰ পিছত চিম্পলি এপটো অ'পেন কৰিব। অ'পেন কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহি থাকিব আপোনাৰ সন্মুখত। অহাৰ পিছত ইয়াতে এটা অপশ্যন হ'ব ছেট ডি কীবোৰ্ড টু ডিফিকাল্ট, এইটো অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত মাই ফটো কীবোৰ্ড এপটো ছিলেক্ট কৰি ল'ব লাগিব। ইয়াৰ পিছত ইয়াতে চাব কাষ্টমাইজ দ্য কীবোৰ্ড, ইয়াতে ক্লিক কৰিব। কৰাৰ পিছত ইয়াত ভালেকেইটা অপশ্যন আহিব। ইয়াতে ভাইব্ৰেশ্যন অন কৰিব পাৰে, ছাউণ্ডটো অন কৰিব পাৰে। ইয়াতে আপোনালোকে বহুতকেইটা অপশ্যন পাব, কিন্তু ইয়াতে এটা অপশ্যন চাব কাষ্টমাইজ বুলি। এইটো অপশ্যনত যাব। যোৱাৰ পিছত অপ্ৰচাৰ ফ্ৰণ্ট কালাৰ, ইয়াতে আপোনালোকৰ আখৰবোৰ ধৰি লওক বগা ৰঙত হৈ আছে, ইয়াতে আপোনালোকে এইটো ৰংটো চেঞ্জ কৰিব পাৰিব। এইটো মই চেঞ্জ কৰি ক'লা কৰি দিম। চাৰে এতিয়া আখৰবিলাক ক'লা হৈ গৈছে। আৰু এটা তলৰ অপশ্যন পাব বেকগ্ৰাউণ্ড, ইয়াতে দুটা অপশ্যন আছে, এটা কেমেৰা আইকন দিয়া আছে আৰু এটা গেলাৰীত যোৱা অপশ্যন আছে। গেলাৰীত যোৱা অপশ্যনটো ছিলেক্ট কৰিব। কৰাৰ পিছত এলবামটো ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত আপোনাৰ ফ'ল্ডাৰত যাওক আৰু যিকোনো এটা ফটো ছিলেক্ট কৰি লওক। মই এইটো ফটো ছিলেক্ট কৰি লৈছোঁ। লোৱাৰ পিছত এই ফটোটোৰ চাইজটো এনেকৈ এডজাষ্ট কৰি লওক। এডজাষ্ট হোৱাৰ পিছত তলতে অপশ্যন পাব ক্ৰপ বুলি, ক্ৰপ কৰি দিব। ইয়াতে চাওক এই ফটোটো এই কীবোৰ্ডটোত ছেট হৈ গৈছে। আৰু ইয়াতে আপোনালোকে আৰু এটা অপশ্যন আছে, এইটো কৰিব পাৰে। ইয়াতে বুটনৰ এটা অপশ্যন আছে, ইয়াতে গৈ আপোনালোকে বুটনবোৰৰ বেকগ্ৰাউণ্ডটো বেলেগ বেলেগ মডেলৰ কৰিব পাৰে। এনেকৈ যিটো ইচ্ছা এইটো ৰাখি দিব, মই এইটো ৰাখিছোঁ বাৰু। তাৰপিছত চিম্পলি তেওঁলোকে এটা অপশ্যন পাব ডান, ডান কৰি দিব। এতিয়া অলমষ্ট ডান হৈ গৈছে। আৰু ইয়াতে যিকোনো এটা অপশ্যনত যাওক, মই হোৱাটছআপত গৈছোঁ আৰু ইয়াতে মই চাৰ্চ কৰি চাম কীবোৰ্ডটো আহিছে নে নাই, আহি গৈছে। এনেদৰে আপোনালোকে আপোনালোকৰ মোবাইলত ধুনীয়া নিজৰ ফটো ছেভ কৰিব পাৰিব কীবোৰ্ডত। আপোনালোকে এনেদৰে নিজৰ মোবাইলৰ কীবোৰ্ডত ধুনীয়া ধুনীয়া ফটো এড কৰি ল'ব অৰ্থাৎ ছেভ কৰি ল'ব। আজিৰ ভিডিঅ'টো ইমানেই। আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে বন্ধু বান্ধৱীসকল কমেণ্টত জনাব। আৰু যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে ভিডিঅ'টো লাইক কৰিব। আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইবৰ কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মই যেতিয়া নতুন ভিডিঅ' আপলোড কৰোঁ তেতিয়া ন'টিফিকেশ্যন পায় আৰু লগে লগে ভিডিঅ'টো চাব পাৰে। ধন্যবাদ বন্ধু বান্ধৱীসকল।